বঙাইগাঁও জিলাৰ মাদিকপুৰ আৰক্ষী থানাৰ অন্তৰ্গত ধুপুটিত আৰক্ষীয়ে ধ্বংস কৰিলে আফিং খেতি। আৰক্ষী অধীক্ষক সিংহৰাম মিলিৰ নেতৃত্বত বৃহৎ আৰক্ষী দলে অভিযান চলাই অবৈধ খেতি নষ্ট কৰে। পশ্চিমবংগৰ এটা দুষ্টচক্ৰই ধুবুৰীলৈ আহি স্থানীয় ৰাইজৰ 7 বিঘা মাটি নিজত লৈ আফিং খেতি আৰম্ভ কৰিছিল। চক্ৰতে নিষিদ্ধ আফিং খেতিক ফুলৰ খেতি বুলি কৈ অঞ্চলটোত খেতি কৰিবলৈ লয়, কিন্তু গুটিসমূহ ফালি চোৱাত ৰস ওলোৱাত সন্দেহৰ সৃষ্টি হয়। পৰৱৰ্তী সময়ত বঙাইগাঁও জিলাৰ আৰক্ষী অধীক্ষকে লাভ কৰা খবৰৰ ভিত্তিত নিজে আহি ট্ৰেক্টৰৰ সহায়ত আফিং খেতি ধ্বংস কৰে। আমি অহাৰ আগমুহূৰ্তত তেওঁলোকে মালিকে অলপমান ইংগিত পোৱাৰ পাছত তেওঁলোকে ষ্টাৰ্ট কৰিছে ডেষ্ট কৰিবৰ কাৰণে। তো আমি আহি পাইছোঁ, ইয়াত প্ৰায় 7 বিঘামান মাটি আছে, 4-5জনমানৰ মাটিৰ লোড আছে, মাটি মালিক। গতিকে এতিয়া আমি অলৰেডি ডেষ্ট কৰিছোঁ আৰু ধ্বংস কৰিম এতিয়া, আৰু অফিচিয়েল প্ৰচিডিউৰ মতে চিজ কৰিম। যিখিনি ইয়াত অফিচিয়েল মানে NDP চেক্টৰ মতে যিটো হ'ব সেইখিনি আমি মানে এজ পাৰ ল'ম। তিনিচুকীয়া